টিম ইন্ডিয়ায় করব লাগিব বাউন্স ব্যাক আর যদি পুনেত হারে তেতিয়া হলে হব হাহাকার কাইলৈ ভারত আর ভারত আর নিউজিল্যান্ডের মাজত দ্বিতীয়খন টেস্ট আরম্ভ হব গৈ আছে পুনেত আর বতর বিষয়ে আমি কম কিন্তু গৌতম গম্ভীরে কেটামান বোল্ড স্টেটমেন্ট দিছে ঋষভ পন্তর উপর স্টেটমেন্ট দিছে শুভমন গিলর উপর স্টেটমেন্ট দিছে তেখেতে আর তেখেতে কে এল রাহুলের যে সমালোচনা করা হয়েছে তাকলেও কেটামান প্রত্যুত্তর দিছে ওয়াশিংটন সুন্দরক শেহতভাবে টিমত তেখেতক সামিল করা হয়েছে তেখেতক যোগ করা হয়েছে সেই বিষয়ে তেখেতে তার জাস্টিফিকেশন দিবর কারণে চেষ্টা করেছে ভারত প্রথমখন টেস্টত কিন্তু হারিছিলে যদি এই টেস্টখনত হারে পুনেত যখন অনুষ্ঠিত হবলৈ গৈ আছে কাইলৈ সেইখন টেস্টত যদি টিম ইন্ডিয়া হারিবলৈ হয় তেতিয়াহলে হাহাকার হব এই কারণে কারণ যে সমীকরণ হয়ে আছে ডাব্লিউ টি সি ফাইনেলের কারণে সেই সমীকরণত কিন্তু আউল লাগিব ইতিমধ্যেই সমীকরণ সলনি হয়েছে প্রথমখন টেস্টত পরাজয় বরণ করার পিছতে সাউথ আফ্রিকার পসিবিলিটিস বাড়ি গেছে নিউজিল্যান্ডের পসিবিলিটিস বাড়ি গেছে অস্ট্রেলিয়াতো আছে লগতে ভারত ইয়ার আগতে ভারত আর অস্ট্রেলিয়ার মাজতে ডাব্লিউ টি সি ফাইনেলখনের কল্পনা করা হয়েছিল ওয়ার্ল্ড টেস্ট চ্যাম্পিয়নশিপ ডাব্লিউ টি সি এটা বর্ডার গভাস্কর ট্রফি আছে তার পাঁচখনক ভারতে টেস্ট ম্যাচ খেলব অস্ট্রেলিয়াত গৈ পার্থ টেস্ট আরম্ভ হব সেই পার্থ টেস্টর পরে ভারতের আগমন করব বা সেই পাঁচখন টেস্টর শৃঙ্খলা আছে সেই শৃঙ্খলা আরম্ভ হব কিন্তু তার পূর্বে নিউজিল্যান্ডের খেল আরম্ভ হবলগিয়া আসে বা আরম্ভ হয়েছে তাত কিন্তু ভারতে উজুতি খালে প্রথমখন টেস্টতে উজুতি খালে মাত্র 46 রানত অল আউট হয়ে ভারতে যধরণে উজুতি খালে তারপর প্রত্যাবর্তন করবর কারণে চেষ্টা করেছিল দ্বিতীয় ইনিংসত ভারতে কিন্তু 107 রানের সেই লক্ষ্য আগবাড়ি সক্ষম হল আর নিউজিল্যান্ডের টিমটি বহুত কমফর্টেবলি জয় সাব্যস্ত করবর কারণে সক্ষম হল 36 ইয়ার্সর পাছত নিউজিল্যান্ডে ইতিহাস রচনা করেছে ভারতের মাটিত ভারতক হরুয়ায় ভারত প্রথমবারের বাবে তেখেতকলে 36 ইয়ার্সর পাছত নিউজিল্যান্ডে টেস্টত জয়ী হবর কারণে সক্ষম হয়েছে এটা দ্বিতীয়খন টেস্টর কারণে ভারত এক প্রকার আন্ডার প্রেসারত আছে আনহাতে নিউজিল্যান্ড কিন্তু মনোবল সেই মনোবল কিন্তু সবল হয়ে আছে আপনাদের কমেন্ট করে জানাব পারে যে কাইলৈ ভারত আর নিউজিল্যান্ডের মাজত যে দ্বিতীয়খন টেস্ট আরম্ভ হব তাত ভারতে মূল একাদেশত কাক রাখিব সরফরাজ খান থাকিব নে কে এল রাহুলকে আকৌ সুযোগ দিয়া হব এই বিষয়ে জানাব পারে ওয়াশিংটন সুন্দর খেলিলে অশ্বিন থাকিবনে নে কুলদীপ যাদব বাহির হব সেই বিষয়েও জানাব পারে নে কাইলৈ ভারত হারিবর কারণে এক প্রকার যে ধরনের রণনীতি কৌশল বা প্রস্তুতি করেছে নিউজিল্যান্ডের ফলের এই নিউজিল্যান্ডের টিমটি হাবি হব নাকি ভারতের উপর এই বিষয়ে জানাব পারে আপনার কমেন্ট সময় আমি লাইভতে লবর কারণে চেষ্টা করি কিন্তু এই মুহূর্তত গৌতম গম্ভীর প্রেস কনফারেন্সত আসে কেটামান বোল্ড স্টেটমেন্ট দিছে আর সেই স্টেটমেন্ট কেটা আমি আপনার দেখাব বিচারিছো প্রথমতে গৌতম গম্ভীরে ঋষভ পন্তর ফিটনেসের উপর দিছে ফিটনেস ঋষভ পন্তে যেটা দ্বিতীয়খন টেস্ট খেলি আসে তখেতে যখন ভরিত আঘাত পাইছিলে আজিরপরা তিন বছর আগত দুবছর আগত যেতিয়া রুকিলে গৈ আসে ঋষভ পন্ত সেই ডাঙর এক্সিডেন্ট হয়েছিল যখন ভরি তখেতর অস্ত্রোপচার হয়েছে সেই ভরিতে তখেতে বল লাগিছিলে আর তারপর দেখবলে পাওয়া গৈছিল যে ঋষভ পন্তে কিন্তু তারপর উইকেট কিপিং করা নাছিলে প্রথম যেটা ইনিংসটোর নিউজিল্যান্ডে ব্যাট করেছিল তারপর দ্বিতীয় ইনিংসত আমি ঋষভ পন্তক ব্যাট করা দেখিল কিন্তু কিপিং করা দেখা নাছিলে শেহতীয়াকৈ গৌতম গম্ভীরে পন্তর ফিটনেসের উপর যে এক মানে মন্তব্য দিছে যে ঋষভ পন্ত সম্পূর্ণ সুস্থ আর দ্বিতীয় টেস্টত খেলিবর কারণে সাজু এই একটা ভাল খবর ঠিক একদরে শুভমন গিলর উপর স্টেটমেন্ট দিছে যে শুভমন গিলক গলর আর কান্ধর বিষর কারণে প্রথমখন টেস্ট মিস করেছিল আর দ্বিতীয়খন টেস্টত তখেতে প্রত্যাবর্তন করবর কারণে সাজু হয়েছে অর্থাৎ সম্পূর্ণ সুস্থ গিল আর ঋষভ পন্ত এটা যদি গিল তৃতীয় স্থানত অর্থাৎ প্লেয়িং ইলেভেনত আহে তেতিয়া হলে ইয়ার পূর্বে বিরাট কোহলি তিন নম্বর স্থানত খেলিছিলে গিল অটোমেটিক্যালি তিন নম্বর স্থানত আহিব বিরাট কোহলি চারি নম্বর স্থানত খেলিব এতিয়া পাঁচ আর ছয় নম্বর স্থানট এই স্থানত কোন কোন খেলিব ঋষভ পন্ত পাঁচ নম্বর স্থানত খেলে আর ছয় নম্বর স্থানটির কারণে এতিয়া সরফরাজ খান যে 150 রান করবলে সক্ষম হয়েছিল প্রথমখন টেস্টত নিউজিল্যান্ডের বিরুদ্ধে আর আনহাতে আছে কে এল রাহুল এই দুইগারী কোনে স্থান পাব মূল একাদশ এয়া ডর প্রশ্ন এই মুহূর্তত কিন্তু এই প্রশ্নটা আরো প্রাসঙ্গিক করে তুলিছে গৌতম গম্ভীরের এই মন্তব্যটে গৌতম গম্ভীরে যে এল রাহুলের উপর যে এক প্রকার ক্রিটিসিজম হয়ে আছে সোশ্যাল মিডিয়াত সেই সোশ্যাল মিডিয়ার ক্রিটিসিজমখিনির উপর তখেতে মন্তব্য আগবাইছে লগতে কে এল রাহুলের বিষয়ে কৈছে প্রথমতে কৈছে যে সোশ্যাল মিডিয়ায় মূল একাদশ নির্ণয় নকরে আর তখেতে কে এল রাহুলক ব্যাক করেছে
তেখেতে কৈছে যে পুনে সেই প্ৰত্যাহ্বানমূলক পিটছখনত কেএল ৰাহুলে ভাল প্ৰদৰ্শন কৰিব নোৱাৰিলেও তেখেতে যিখিনি বেটিং কৰিছে সেইখিনিত সন্তুষ্ট তেখেত ছেটিছফাইড হয় আৰু কেএল ৰাহুলেও নিজেও বিচাৰি আছে ডাঙৰ স্ক'ৰ কৰিবৰ কাৰণে গতিকে কেএল ৰাহুলক বেক কৰিছে এক প্ৰকাৰ গৌতম গম্ভীৰে গৌতম গম্ভীৰে এইখিনিও কৈছে যে বাংলাদেশৰ বিৰুদ্ধে যিখন টেষ্ট আঢ়ৈ দিনত ভাৰতে জয়ী হ'বৰ কাৰণে সক্ষম হৈছিল সেই টেষ্টখনত কিন্তু কেএল ৰাহুলে অনন্য ভূমিকা পালন কৰিছিল গতিকে কেএল ৰাহুলক আগন্তুক দিনতো যাতে তেখেতে মানে ভাল প্ৰদৰ্শন কৰিব পাৰে তাৰ কাৰণে বেক কৰিব বিচাৰিছে আমি যদি চাবলৈ যাওঁ কেএল ৰাহুলৰ কিন্তু ভাৰতৰ মাটিত ভাল প্ৰদৰ্শন নহয় মাত্ৰ এটা শতক অৰ্জন কৰিছে কেএল ৰাহুলে ভাৰতৰ মাটিত বাকী তেখেতৰ যিমানবোৰ শতক আহিছে প্ৰায় আঠটাৰ তেখেতৰ টেষ্ট চেঞ্চুৰি আছে আৰু ইয়াৰে যদি চাবলৈ যাওঁ বেছিভাগ চেঞ্চুৰি তেখেতৰ কিন্তু বাহিৰত আছে সেনা কাণ্ট্ৰিত তেখেতেও কিন্তু ভাল প্ৰদৰ্শন নহয় গতিকে সেই ক্ষেত্ৰত যদি চাবলৈ যাওঁ সেনা কাণ্ট্ৰিত তেখেতৰ ভাল প্ৰদৰ্শন চাউথ আফ্ৰিকা ইংলেণ্ড অষ্ট্ৰেলিয়া নিউজিলেণ্ড এইসমূহ যি কাণ্ট্ৰিজ আছে সেইখিনি সেনা কাণ্ট্ৰিজ বুলি কোৱা হয় আৰু সেই দেশত কেএল ৰাহুলৰ প্ৰদৰ্শন ভাল যাৰ কাৰণে বৰ্ডাৰ গাভাস্কাৰ ট্ৰফিক হয়তো গুৰুত্ব ৰাখি সেই যিটো ছিৰিজ হ'বলৈ গৈ আছে তাৰ কাৰণে কেএল ৰাহুলক হয়তো বেক কৰিব বিচাৰিছে মেটচ টাইম দিব বিচাৰিছে কিন্তু এইখন ক্ৰুচিয়েল মেটচ হয় দ্বিতীয়খন টেষ্টত যদি ভাৰত হাৰে তেতিয়াহ'লে ছিৰিজ হেৰাব আৰু যদি ছিৰিজ হেৰায় তেতিয়াহ'লে যি ডাব্লিউ টি চিৰ ফাইনেলৰ কাৰণে ৱৰ্ল্ড টেষ্ট চেম্পিয়নশ্বিপৰ কাৰণে যি ৰাস্তা সেই ৰাস্তা কিন্তু সুচল হৈ নাথাকিব এতিয়া সম্প্ৰতি ভাৰত শীৰ্ষস্থানত আছে এক নম্বৰ স্থানত আছে দুই নম্বৰ স্থানত অষ্ট্ৰেলিয়া আছে আৰু যদিহে সেই সমীকৰণ সলনি হয় যিটো ভাৰতে ভাবিছিল যে গৌতম গম্ভীৰে ভাবিছিল যে নিউজিলেণ্ডক যদি হৰুৱাব পাৰে 3-0 হৰুৱা এটা এক প্ৰকাৰ তেওঁলোকৰ এক চিন্তা আছিলে কিন্তু সেইটো নহ'ল এতিয়া প্ৰথমখন টেষ্টতে যিহেতুকে হাৰিছে বাকী এই দুখন টেষ্টত জয়ী হ'ব লাগিব আৰু যদি এই দুখন টেষ্টৰ এখনতো যদি হাৰে তেতিয়াহ'লে নিউজিলেণ্ডে ভাৰতৰ সৈতে প্ৰথমবাৰৰ কাৰণে ছিৰিজ জয়ী হ'ব আৰু যদি এনেকুৱা হয় তেতিয়াহ'লে ভাৰত কিন্তু আগন্তুক দিনত যথেষ্ট ট্ৰাবুল সন্মুখীন হ'ব ইয়াৰ লগতে যদি চাবলৈ যাওঁ টম লেথম আপোনাৰ নিউজিলেণ্ডৰ স্কিপাৰ তেখেতে কিন্তু যথেষ্ট গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে পুনেৰ পিটছখন শ্ল' টাৰ্ণাৰ হ'ব বুলি এক প্ৰকাৰ অনুমান কৰা হৈছে অৰ্থাৎ তাত ফাষ্ট বলাৰৰ কাৰণে বৰ বিশেষ নাথাকিব স্পিনাৰে যথেষ্ট নিৰ্ণায়ক ভূমিকা পালন কৰিব আৰু এই যিটো দিশ বা এই যিটো স্পিটছৰ যি কণ্ডিশ্যন হ'বলৈ গৈ আছে তাৰ প্ৰতি লক্ষ্য ৰাখি ভাৰতে ৱাশ্বিংটন সুন্দৰক ইনক্লুজন কৰিছে সেই ক্ষেত্ৰত এক ডাঙৰ এক মানে ইনক্লুজন হয় আৰু তাৰ জাষ্টিফিকেশ্যনত গৌতম গম্ভীৰে কৈছে যে ৱাশ্বিংটন সুন্দৰক লোৱাৰ বা ভাৰতৰ দললৈ অনাৰ একমাত্ৰ কাৰণ এইটোৱে যে নিউজিলেণ্ডৰ তিনিগৰাকী বেটাৰ লেফ্ট হেণ্ডাৰ হয় আৰু যদি মিচেল চেডনাৰক যিহেতু নেকি শ্ল' টাৰ্ণাৰ হ'বলৈ গৈ আছে পুনৰ মেটচখন বা টেষ্ট মেটচখনৰ পিটছখন গতিকে যদি তাত আপোনাৰ নিউজিলেণ্ডৰ ফালৰ পৰা চাৰিগৰাকী লেফ্ট হেণ্ডাৰ থাকে তেতিয়াহ'লে ভাৰতে লেফ্ট হেণ্ডাৰৰ বেটছমেনৰ কাৰণে অফ স্পিনাৰ এগৰাকী ৰাখিব বিচাৰিছে ইতিমধ্যে আৰ অশ্বিন আছে কিন্তু আৰ অশ্বিনৰ ফিটনেছৰ ওপৰত এতিয়াও কনচাৰ্ণ হৈ আছে গতিকে আৰ অশ্বিন যদি ফিট থাকে তেতিয়াহ'লে ৱাশ্বিংটন সুন্দৰ আৰ অশ্বিন আৰু ৰবীন্দ্ৰ জাদেজা খেলিব কুলদীপ যাদৱ হয়তো অট'মেটিকেলি বাহিৰ হৈ যাব এতিয়া কাক ড্ৰপ কৰে কাক ছিলেকশ্যন কাক ছিলেক্ট কৰে গৌতম গম্ভীৰ আৰু ৰোহিত শৰ্মা এতিয়া এই মুহূৰ্তত এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে আপোনালোকে বিভিন্নজনে কমেণ্ট কৰিছে আমি কমেণ্ট হ'ব ল'বৰ কাৰণে চেষ্টা কৰিম কিন্তু আপোনালোকে কি ভাবে যে কাইলৈ মেটচখনত বতৰে কেনেকুৱা ধৰণৰ কি কৰিব পাৰে মই সেই বিষয়ে জনাম আপোনালোকে যিহেতু নেকি বৰষুণ হৈ আছে সদায় লাইটনিং হৈ আছে ঢেৰকণি বিজুলী আহি আছে আৰু বৰষুণ হৈ আছে যাৰ কাৰণে আমি দেখিবলৈ পাইছোঁ যে প্ৰথম দিনাখনে মানে ৱাশ আউট হৈ গৈছিলে প্ৰথমখন টেষ্টৰ কোনো ধৰণৰ খেল হ'বলৈ নাপালে আৰু ঠিক তেনেকৈ দ্বিতীয়খন টেষ্টৰ ওপৰতো কিন্তু বৰষুণৰ ছায়া আছে কিন্তু আশা কৰা হৈছে যে মেটচখন সময়মতে আৰম্ভ হ'ব আৰু বৰষুণে বিধি পথালি দিলেও মেটচখনত বহুত বেছি প্ৰভাৱিত নহ'ব বুলি এক প্ৰকাৰ অনুমান কৰা হৈছে টম লেথম তেখেতে আহিছিলে তেখেতে কৈছে যে নিউজিলেণ্ডে টাৰ্ণিং পিটছ হ'ব বুলি ইতিমধ্যে আশা কৰিছে আৰু তেওঁলোকে কৈছে যে পিটছৰ ওপৰত আমাৰ কোনো ধৰণৰ কণ্ট্ৰল নাই আমি একো সাল সলনি কৰিব নোৱাৰোঁ কিন্তু আমি আমাৰ খেল সাল সলনি কৰিব পাৰোঁ অৰ্থাৎ পিটছ যেনেকুৱা হয় সেইধৰণে আমি খেল প্ৰদৰ্শন কৰিবৰ কাৰণে সাজু আছোঁ প্ৰথমখন টেষ্টত জয়ী হোৱাৰ পাছত যথেষ্ট মনোবল বৃদ্ধি হৈছে নিউজিলেণ্ডৰ টীমৰ কাৰণে অশ্বিন ৰবীন্দ্ৰ এগৰাকী এনেকুৱা প্লেয়াৰ হৈ উঠিছে যিগৰাকীয়ে ভাৰতত বিশেষকৈ খুব ভাল প্ৰদৰ্শন কৰে তেখেতে ৱৰ্ল্ড কাপ আমি যদি চাবলৈ যাওঁ ভাৰতত যি অনুষ্ঠিত হৈছিল 2023 চনৰ ODI ৱৰ্ল্ড কাপ তাতো যথেষ্ট ভাল প্ৰদৰ্শন কৰিছিলে অশ্বিন ৰবীন্দ্ৰই আৰু এতিয়া শেহতীয়াকৈ ভাৰতৰ লগত যিখন প্ৰথমখন টেষ্ট আছিলে নিউজিলেণ্ড আৰু ভাৰতৰ মাজৰ টেষ্ট প্ৰথমখন টেষ্টত কিন্তু অশ্বিন ৰবীন্দ্ৰই যথেষ্ট ভাল প্ৰদৰ্শন কৰিছে শতক অৰ্জন কৰিছে এইগৰাকী ক'ৰবাত ভাৰতৰ কাৰণে
প্ৰত্যাহ্বানৰ সন্মুখীন কৰাবৰ কাৰণে যথেষ্ট উদ্গ্ৰীব দেখিবলৈ পোৱা গৈছে। লগতে যদি চাবলৈ যাওঁ মিচেল ডেৰেল মিচেল ইয়াতে যদি যিসকল তেওঁলোকৰ পাৰ্ট টাইম বলাৰে হওক বা যিসকল তেওঁলোকৰ স্পিনাৰ আছে ফিলিপছ হওক চেণ্টনাৰ হওক চেণ্টনাৰ অহা মেটছখনত খেলাৰ যথেষ্ট সম্ভাৱনা বেছি যেনেকৈ শ্ল' টাৰ্ণাৰ হয়। আৰু আন ক্ষেত্ৰত যদি চাবলৈ যাওঁ তেতিয়াহ'লে ভাৰতৰ দলটোৱে কিন্তু ক'ৰবাত আমি স্পিনাৰৰ ক্ষেত্ৰত শ্ৰীলংকাত দেখিছোঁ যথেষ্ট ভাল প্ৰদৰ্শন কৰা নাছিলে। গতিকে এইটো ডু অৰ ডাই চিটুৱেশ্যন হ'ব ভাৰতৰ কাৰণে, এইখন টেষ্ট মেচ জয়ী হ'বই লাগিব। আৰু যদি স্পিনাৰ বহুত ৰেংক টাৰ্ণাৰ হয় তেতিয়াহ'লে ভাৰতৰ কাৰণে কিন্তু দৌধাৰী তালবাৰ যিটো শব্দ ইউজ কৰা হয় তেনেকুৱা ধৰণে হৈ পৰিব, কাৰণ ভাৰতৰ দলটো ৰিচেণ্ট টাইমত খুব ভাল স্পিনাৰক খেলা নাই। আৰু যিসকল স্পিনাৰ যদিও বা ভাৰতৰ স্পিন কোৱালিটি যথেষ্ট ভাল, ৰচিন ৰবীন্দ্ৰক যদি আমি এৰি দিওঁ বা নিউজিলেণ্ডৰ টীমটোক এৰি দিওঁ, ৰবিচন্দ্ৰন ৰবিচন্দ্ৰন আশ্বিন হওক, ৰবীন্দ্ৰ জাদেজা হওক বা ৱাশ্বিংটন সুন্দৰ, এই তিনিগৰাকী কোৱালিটি স্পিনাৰ হয়। কিন্তু আনফালেও কিন্তু খুব ভাল ভাল স্পিনাৰ তেওঁলোকৰ বিৰোধীৰ পক্ষতো আছে। গতিকে সেই ক্ষেত্ৰত ভাৰতৰ দলটোৱে কিমান সযতনে বা কিমান ভালকৈ স্পিন খেলিব পাৰে তাৰ ওপৰতো নিৰ্ণায়ক ভূমিকা পালন কৰিব। এই মেটছখনক লৈ পেলাই ইতিমধ্যে বিভিন্ন ধৰণে ছ'চিয়েল মিডিয়াত আপোনাৰ কথা বতৰা আৰম্ভ হৈ গৈছে। বিভিন্ন ধৰণে ৰোহিত শৰ্মা বা আপোনাৰ যদি বিৰাট কোহলিৰ কথা ক'বলৈ যাওঁ তেওঁলোকে ৰান পাইছে এই মেটছখনক লৈ পেলাই, যথেষ্ট আশা কৰা হৈছে যে ভাৰতৰ টপ অৰ্ডাৰ বেটছমেনখিনিয়ে যিখিনি ৰান পাইছে তেওঁলোকে এটা ভাল স্ক'ৰ কৰিব আৰু দ্বিতীয়খন টেষ্ট মেচ জয়ী হৈ ভাৰতে যি ডাব্লিউ টি চি ফাইনেলৰ কাৰণে যি ৰাস্তা সেই ৰাস্তা পথ প্ৰশস্ত কৰিব। এতিয়া লক্ষণীয় হ'ব কেনেকুৱা ধৰণে কি আগবাঢ়ে, আপোনালোকৰ বিভিন্নজনে কমেণ্ট কৰিছে, আমি কমেণ্টখিনি ল'বৰ কাৰণে নিশ্চয়কৈ চেষ্টা কৰিম। আপোনালোকে জনাব যে কাইলৈ ভাৰতে বাউন্স বেক কৰি নিউজিলেণ্ডক পৰাস্ত কৰিব পাৰিবনে নোৱাৰে, যদিও বা প্ৰথমটো দিন হ'ব আৰু টছ যথেষ্ট মেটাৰ কৰিব। ভাৰতে প্ৰথমতে টছত জয়ী হৈ প্ৰথমে বেট কৰা সিদ্ধান্ত ল'ব বিচাৰিব, যেনেকৈ শ্ল' টাৰ্ণাৰ হ'ব, পঞ্চম দিনাখন বেট কৰা সেইখন পিটছত কিন্তু সিমান সহজ নহ'ব। গতিকে এই মুহূৰ্তত এইখিনি আছিল আপডেট, টীম ইণ্ডিয়াই কৰিব লাগিব বাউন্স বেক, নহ'লে যদি পৰাস্ত হয় যদি হাৰে তেতিয়াহ'লে হাহাকাৰ হ'ব। আৰু এই মুহূৰ্তত এইখিনি আপডেট আপোনালোকক দিলোঁ, আগন্তুক দিনত যিসমূহ আপডেট থাকে, কাইলৈ মেটছৰ যিসমূহ আপডেট থাকে আপোনালোকক দিবৰ কাৰণে চেষ্টা কৰিম।